নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু কমিশনাৰ অফ টেক্সেছ আসামৰ ফালৰ পৰা আহিছে নতুন পদ। তো ইয়াত আপোনালোকৰ মিনিমাম শিক্ষাগত অৰ্হতা SSLC পাছ বিচাৰিছে। লগতে আবেদন প্ৰক্ৰিয়াৰ কাৰণে কোনো ধৰণৰ মাচুল দিব নালাগে, বয়স 40লৈকে পাৰিব। তো দৰমহা যথেষ্ট ভাল আছে, 14,000 টকাৰ পৰা 49,000 টকা আছে। তো কমিশনাৰ অফ টেক্সেছৰ পষ্টখিনি আবেদন কৰিবৰ কাৰণে কোৱালিফিকেশ্যন কিমান লাগিব, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰ্মেশ্যন জনোৱা হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ইয়াৰে ফুল ডিটেইলছৰ লিংক অফিচিয়েল ৱেবছাইটৰ ডিছক্ৰিপশ্যনত দিয়া আছে লিংক। তো তাৰ জৰিয়তে আপোনালোকে আহিব পাৰে। কমিশনাৰ অফ টেক্সেছ আসামৰ ফালৰ পৰা আহিছে ৰিক্ৰুইটমেণ্ট। তো ইয়াত আপোনালোকৰ 3টা ড্ৰাইভাৰ ভেকেঞ্চি খালী আছে, আৰু ইয়াতে লাষ্ট ডেট দিছে এপ্লাই কৰা 19 ছেপ্টেম্বৰ দিছে। আৰু এইখিনি পদখিনি আপোনালোকে অফলাইন যোগেদি আবেদন কৰিব লাগিব। পষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ, টোটেল পদ আছে 3টা। সকলো কাষ্টৰ কেণ্ডিডেটে পাৰিব আবেদন কৰিব। দৰমহা 14,000 টকাৰ পৰা 49,000 টকা আছে। গ্ৰেড পে 5,200 টকা। আৰু বয়স দিছে ইয়াতে 18 বছৰৰ পৰা 40 বছৰলৈকে আবেদন কৰিব পাৰিব। লগতে ৰিলেক্সেশ্যন আছে ৰিজাৰ্ভ কেটগৰি কেণ্ডিডেট বাবে। তো এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম SSLC পাছ বিচাৰিছে, অৰ্থাৎ মেট্ৰিক পাছ বিচাৰিছে। আৰু লগতে এখন ড্ৰাইভিং লাইচেঞ্চ লাগিব কেবৰ। তো যদি আপোনালোকৰ কেবৰ ড্ৰাইভিং লাইচেঞ্চখন আছে ভেলিডিটি, তেতিয়া সেইটো আবেদন কৰিব পাৰে। আৰু যিখন প্ৰেছক্ৰাইব এপ্লিকেশ্যন ফৰ্ম, সেইখন আপোনালোকে ইণ্টাৰনেট কেফত ডাউনলোড কৰিব পাৰিব, নাইবা আপোনালোকে কমটেক্স আসাম গভৰ্ণমেণ্ট .in-ত আজি পাই যাব। আজি হৈছে 5 ছেপ্টেম্বৰ, গতিকে আপোনালোকে কিছু সময়ৰ পিছতে ফৰ্মখন পাব। আৰু সেইখন ক'লে পঠিয়াব লাগিব, তাতে লিখা থাকিব। আৰু লাষ্ট ডেট হৈছে 19 ছেপ্টেম্বৰ। তো শ্বৰ্ট যিখন এডভাৰ্টাইজমেণ্ট ন'টিফিকেশ্যন আহিছে সেইখন আপোনালোকে পঢ়ি চাব, আৰু পিছত যেতিয়া ফুল ন'টিফিকেশ্যনখন আহে তেতিয়া আমাৰ অফিচিয়েল ৱেবছাইটৰ শ্লাইড তলতে আপোনালোকে পাই যাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। আপোনালোকৰ কোনোবা ফ্ৰেণ্ডছ থাকিলে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰিব ফেচবুক, হোৱাটছআপত। আৰু বাকী জব আপডেটখিনি চাবৰ কাৰণে আপোনালোকে হোম পেজত ভিজিট কৰিব।